Hello friends, welcome to Pranjal Jewelry Vlogs. Aji ami ekon notun eta vlog loi aisu aru aji ahisu ami Chakreshwar Baba Mandir ole Sri Sri Chakreshwar Baba Mandir apnar Kalipurot ase. Krishna Friends, আজি এটা নতুন ব্লগত লৈ আপোনালোকক স্বাগতম আজি আমি কালিপুর অবস্থিত চক্রেশ্বৰ মন দেৱালয়লৈ আহিছো আপোনালোকক কিছু দৃশ্যসমূহ দেখাবলৈ আমি চেষ্টা কৰিছো আজি আমি আহিছো এই চক্রেশ্বৰ মন্দিৰলৈ যেনটো আপোনা মালিগাঁও কালিপুৰত আছে আৰু এই মন্দিৰটো বিৰাটে ধুনিয়া হয় আৰু ইয়াতে আপোনাক বিষ্ণুক পূজে আৰু বহুতখিনি মূৰ্তি আছে দেখামগে বল প্ৰথমে প্ৰভু হেয়া কৈ ললো যে প্ৰথমবাৰ আহিছো মন্দিৰ ভাগলৈ ইমান ধুনিয়া যে মন্দিৰ এটা আমাৰ গুৱাহাটীতে আছিলে মই জনায়ো নাছিলোঁ আমি দুপৰীয়া ভাগত আহিছিলোঁ ইয়াত নিজান এটা পৰিৱেশ আছিলে বলো কেতিয়া আগুৱাই যাওঁ আৰু মন্দিৰটো গোটেই চাৰুকা মন্দিৰৰ সকলো দেখাওঁগে এই মন্দিৰ ভাগৰ আপোনাৰ মূল আকৰ্ষণ হৈছে ইয়াৰে ৱাল স্কাল্পচাৰ আৰু ইয়াৰে হাতেৰে বনোৱা মূৰ্তিবিলাক ইমান ধুনীয়াকৈ বনাইছে এই ফেঁচাকেইটা চক এই ৰাজাকেইটা কি ধুনীয়াকৈ বনাইছে বলক এতিয়া তললৈ গৈ থাকোঁ বহুতখিনি তলত আছে দেখাবলগীয়া এয়া আমাৰ আমহনিতে ৰাখিছে গণেশ বাবা এই মূৰ্তিভাগটো সবে চিনি পাইছে পক্ষুৰামৰ আৰু বহুত ওখকৈ বনোৱা আছে আৰু চাৰুকাষটো ইমান ভাল লাগিছে এটা নিজান পৰিৱেশ তাতে আমি আহিছোঁ একদম দুপৰীয়া কোনোৱেই নাই ইয়াতে এইটো এটা হলৰ দৰে আছে ইয়াতে খুব সম্ভৱ মেডিটেশ্যন ধ্যান কৰিব আহে ৰাতিপুৱা বেলা এই চক্রেশ্বৰ মন্দিৰ ভাগতে হিন্দু ধৰ্ম 36 জন দেৱ দেৱীৰ পূজা হয় মই কিন্তু আগতে শুনা নাই একেলগে এনেকৈ 36 জন দেৱ দেৱীৰ পূজা হোৱা ইয়াতে হয় বুলি দেখা পালোঁ আৰু আৰু এয়া হ'ল আমাৰ শয়ন স্থিতিত থকা নাৰায়ণ আৰু লক্ষী আমি সকলোৱে নিজে দেখি থাকোঁ যে এই মূৰ্তিভাগে আধা
তাতকে বেছি ডুব গলে আমার গুৱাহাটী প্ৰায়ভাগ অঞ্চল ডুবি থাকে। এয়া নরসিংহ আৰু প্ৰহ্লাদৰ মূৰ্তি বনোৱা আছে। আমি এতিয়া প্ৰায়ভাগ মানে কোন ঠাইত কোনজনক পূজে আমি ধৰিব নোৱাৰিলোঁ, কাৰণ পূজাৰী নাছিলে আৰু ভিতৰলৈ সোমোৱা নাই, দূৰৰ পৰাই সেৱা কৰিছোঁ। এয়া হ'ল লক্ষীমাৰ মূৰ্তি। এখন সৰুকে উদ্যান আছে আৰু উদ্যানখনৰ ভিতৰলৈ আহিলে আপোনাৰ এই দুৰ্গা মূৰ্তিভাগ পোৱা যায়। ইয়াতে আপোনাৰ ভিতৰলৈ আছিলে, কিন্তু আমি ভিতৰলৈ নগ'লোঁ যে পূজাৰী নাছিল কাৰণে। ইয়াৰ পৰা চাওকচোন ভিউটো কিমান ধুনীয়া লাগিছে, হয়নে? কোনোবা যদি অহা নাই নিশ্চয় আহিব। আৰু গুৱাহাটীত ইমান ওচৰতে ইমান ধুনীয়া ভাগ মন্দিৰ আছে, আমিও ইয়াতে আহি বহুত ভাল পালোঁ, দুপৰ বেলা এটা পাৰ কৰিলোঁ। আমি এতিয়া গৈ থাকোঁ আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, আৰু যদি ভাল লাগিছে লাইক কৰি দিব, কমেণ্ট কৰি দিব, আৰু বেয়া লাগিলেও কমেণ্ট কৰি দিব। আৰু যিসকল নতুন ফ্ৰেণ্ডছ হয় তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু অল বাটনটো ক্লিক কৰি দিব। থেংক ইউ। হেল্ল' ফ্ৰেণ্ডছ, আমি আজি যিমান পাৰোঁ চেষ্টা কৰিলোঁ দেখাবলৈ, শ্ৰী শ্ৰী বাবা চক্ৰেশ্বৰ মন্দিৰলৈ আহিলোঁ। ঘপকে ছাডেন প্লেন, একো প্লেন নাছিলে, তথাপিতো ঘপকে বোলো সোমাওঁ। ইমান ধুনীয়া মন্দিৰটো, আৰু যিমান পাৰোঁ দেখালোঁ। আৰু আকৌ লগ পাম। বাই, থেংক ইউ ফৰ ৱাচিং।